ঐ এনেকে ঠেং জোকাৰি দিয়ে ঘূৰি ফুৰিছ, কেলে মোক চাহ অকণ দিবলৈ তোৰ খবৰ নাই? আইঅ এজনী যেন মুখখন ইমান ছাৰ, এই নগেনৰ জীয়েকক অনাহেনে ভাল আছিলে হেৰৌ। ঐ বাবা এইফালে আছোন, কাম মোৰটো কৰি আছ নে ভিতৰত সোমাই? এই কি হলো, কিনো মই চমাই আছ? আইঐ কুকুৰা পোৱালি, তোৰ মৰ্য মৰাহে হ'ল এতিয়া হা? ঐ জহনী মৰা, এজনীয়ে কাম চাম নকৰে তই দেখিছনে নাই দেখা হা? ৰাতিপুৱা শুই উঠিব বা কিডাল কাম কৰিলে হা? মই গোটেই এখন কাম কৰিব লাগে যে, এই নগেনৰ জীয়েকক আনিবলৈ ক'লো, সি একেবাৰে হেৰিজনী হে আনিছেগে। ঐ বাবা তই এটা কাম কৰ নি, এই নগেনৰ জীয়েককে উঠাই দে নহ'লে। বাংখাতে কি হ'ব যদি মই সেইজনী লৈ আহোঁ? এই দুইজনী থাকিব আৰু দে। যা যা তই সাজু হগে যা, তই তাইক লৈ আগে যা, তাইক আৰু তই তাইক ক, ফোন কৰি ক তই ওলাই থাকিবি, মই তোক লৈ আহিছোগে আজি। যা যা দাং কাটি যাতে গম নাপায়। যা আৰে মই বিয়া নাপাতো নেকি? কেলে দ্বিতীয় বিয়া পাতিম জানো, দাং কাটি আছে নহয়। যা মই চম্ভালি লম, পিছৰ চোৱা। আৰে তই কচোন যেতিয়া আনোগে আৰু দেই। অ আনিম বুলি কৈছে দেই, ভালেই কথা হ'ব দেই। অ আনিলে যে মই যেন বেলেগ ভাল পাম, আৰামত একেবাৰে দিন কটাব পাৰিম। ঐ ধুপুকি, কথা এটা গম পাৱনে? হেৰি বোলে আজি বোলে দাংকাটি গিয়েকে আকৌ এজনী আনিব নহয়। মই গম পাওঁ, তেহেঁতৰ আজি ৰণখন চাইয়ে ভাল লাগিব। দাংকাটি যিজনীহে ন, আনিলে আনিলে বল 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 বল। কি আচৰিত মানুহ এইবোৰ, পাগলৰ নিচিনা। লক্ষ্মী আহিলে আৰু দেই, এইবাৰহে যদি মোৰ ৰক্ষা, এইবাৰ লক্ষ্মী আহিছে অ, ভাল কথা দেই। আজি যে মই দাং কাটি ৰূপটো আজিহে দেখিলো দেই, ভাগিব হেৰৌ। ইয়াত কোন আহিব পাৰে?
হব বাইদেউ, এতিয়া খং কৰি নাথাকিব, দুজনী মিলা প্ৰীতিৰে থাকিম আৰু। মানি ল'লে নে বাৰু তাই? যি কি নহওক মানিটো ল'লে, হে খোৱাবি কয়। অ'